হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই নিউ চেনেল আছাম আই কিউ। মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই অসম গভৰ্ণমেণ্টে শেহতীয়াকৈ যোনখিনি ষ্টেট অনাৰ্ছ এনাউন্স কৰিলে, অসম বৈভৱ, অসম সৌৰভ আৰু অসম গৌৰৱ, তো সেই এৱাৰ্ডছকেইটাৰ বিষয়ে, ষ্টেট অনাৰ্ছকেইটাৰ বিষয়ে অলপ ডিছকাশ্যন কৰিম। ঠিক আছে, আপোনালোকক জনাম কেনেকৈ কি ধৰণৰকৈ দিয়ে এৱাৰ্ডকেইটা। ঠিক আছে, আহক ভিডিঅ' পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট অফ অল, দি গভৰ্ণমেণ্ট অফ আছাম হেজ ইণ্ট্ৰডিউচ 3 নিউ ষ্টেট অনাৰ্ছ ফৰ দি চিভিলিয়ানছ এণ্ড উইল বি কনফাৰিং দেম অন 19 ইণ্ডিভিজুৱেলছ ফ্ৰম ডিফাৰেণ্ট ৱৰ্কছ অফ লাইফ এণ্ড প্ৰফেশ্যন। ঠিক আছে, তো গভৰ্ণমেণ্ট অফ আছামে 3টা নতুন ষ্টেট অনাৰ্ছ ইণ্ট্ৰডিউচ কৰিলে। ঠিক আছে, আৰু ফৰ দি চিভিলিয়ানছ মানে চিভিলিয়ানছৰ কাৰণে, আৰু এইবাৰ ফাৰ্ষ্ট টাইম 19 ইণ্ডিভিজুৱেলছক দিব সেই এৱাৰ্ডকেইটা। 19 লোকক দিব, পাৰ্চনেলিটিক দিব, আৰু সেই পাৰ্চনেলিকেইজন লাইফ বা প্ৰফেশ্যন, যিকোনো বেলেগ বেলেগ প্ৰফেশ্যন ডিফাৰেণ্ট প্ৰফেশ্যনৰ পৰা বিলং কৰে। ঠিক আছে, সেইটোৱে লিখা আছে। দ্য 3 প্ৰেষ্টিজিয়াছ এৱাৰ্ডছ আৰ এণ্টাইটেল উইথ কেছ ৰিৱাৰ্ডছ। ঠিক আছে, আৰু সেই প্ৰেষ্টিজিয়াছ এৱাৰ্ডকেইটা কেছ ৰিৱাৰ্ডছো থাকিব। লগতে দি আছাম বৈভৱ এৱাৰ্ড উইল কেৰি কেছ অফ ৰুপিজ 5 লাখছ, আছাম সৌৰভ উইল কেৰি কেছ অফ ৰুপিজ 4 লাখছ, এণ্ড আছাম গৌৰৱ উইল কেৰি কেছ অফ ৰুপিজ 3 লাখছ। ঠিক আছে, তো তিনিটা এৱাৰ্ডৰ তিনিটা কেছ ৰিৱাৰ্ডো থাকিব, লগতে তিনিটা এৱাৰ্ডতে তিনিটাকৈ কেছ ৰিৱাৰ্ডো থাকিব। তো আছাম বৈভৱটো আটাইতকৈ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হ'ব আমাৰ অসমৰ। আছাম বৈভৱে 5 লাখ টকা কেৰি কৰিব কেছ এৱাৰ্ড, আছাম সৌৰভে 4 লাখ টকা কেৰি কৰিব, আৰু আছাম গৌৰৱে কেছ কেৰি কৰিব 3 লাখ ৰুপিজ। ঠিক আছে, তো ইয়াত সেইটোৱে দিছে। তাৰপিছত দি আছাম চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পাব্লিছ দি লাইফ লিষ্ট অফ এৱাৰ্ডিজ ইন এ প্ৰেছ কনফাৰেন্স অন দি অকেশ্যন অফ চুকাফা দিৱস অৰ অসম দিৱস। ঠিক আছে, ডিচেম্বৰ 2 তাৰিখে চুকাফা দিৱস বা অসম দিৱস বুলি আমি সকলোৱে জানো, আৰু সেইদিনাখনে অসমৰ চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰেছ কনফাৰেন্স এখনত এইখিনি কথা ডিছকাছ কৰিছিলে। ঠিক আছে, মানে এই এৱাৰ্ডকেইটা ইণ্ট্ৰডাকশ্যন কৰিছিলে অসমত কৰিছে বুলি, আৰু লগতে কোনকেইজন এৱাৰ্ডছিক দিব সেই এৱাৰ্ডিজকেইজনৰ নামটো এনাউন্স কৰিছিলে। হি অলছ' মেনশ্যন ডেট দি এৱাৰ্ড উইল বি কনফাৰ্ড ইচ ইয়েৰ আণ্ডাৰ 3 কেটেগৰিজ, ডেট ইজ আছাম বৈভৱ, আছাম সৌৰভ এণ্ড আছাম গৌৰৱ। ঠিক আছে, আৰু তেওঁ আৰু এটা কথা মেনশ্যন কৰিছিল যে প্ৰত্যেকটো বছৰতে 3টা কেটেগৰিত এৱাৰ্ডটো দিয়া হ'ব, আছাম বৈভৱ, আছাম সৌৰভ আৰু আছাম গৌৰৱ। And the award ceremony will be held every year on Ahom Divok, that is on December 2nd every year. ঠিক আছে, আৰু award ceremony টো প্ৰত্যেক বছৰে ডিচেম্বৰ 2 তাৰিখে মানে চুকাফা দিৱস বা অসম দিৱসতে কণ্ডাক্ট কৰা হ'ব। হাৱেভাৰ, দিছ ইয়েৰ দি এৱাৰ্ড চেৰিমনি উইল বি হেল্ড অন জানুৱাৰী 24, 2022। ডক্টৰ শৰ্মা অলছ' এনাউন্স ডেট ফ্ৰম নেক্সট ইয়েৰ দেয়াৰ উইল বি এ ভোটিং চিষ্টেম টু নমিনি দি এৱাৰ্ডিজ। ঠিক আছে, কিন্তু এই বছৰৰ যোনটো এৱাৰ্ড দিব এইখিনি এৱাৰ্ড, তো এইখিনি এইবাৰ অসম দিৱসত দিয়া নহ'লে, অসম দিৱসত জাষ্ট এনাউন্সমেণ্টো কৰিলে, এইবাৰ জাষ্ট জানুৱাৰী 24 তাৰিখ 2022 চনত দিব, কিন্তু নেক্সট ইয়েৰৰ পৰা প্ৰত্যেকবাৰে অসম দিৱসত মানে ডিচেম্বৰ 2 তাৰিখতে এই এৱাৰ্ডখিনি দিয়া হ'ব। ঠিক আছে, তো সেইটোৱে কৰিলে, আৰু নেক্সট ইয়েৰৰ পৰা এই এৱাৰ্ডখিনি দিবৰ কাৰণে ভোটিং চিষ্টেম হ'ব, এৱাৰ্ডিজখিনি নমিনেট কৰিবলৈ ভোটিং চিষ্টেমৰ প্ৰক্ৰিয়াটো গভৰ্ণমেণ্টে ইণ্ট্ৰডিউচ কৰিব। ঠিক আছে, তো সেইখিনিয়ে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এনাউন্স কৰিলে প্ৰেছ কনফাৰেন্সত। তাৰপিছত দি আছাম গভৰ্ণমেণ্ট উইল বি কনফাৰিং 1 আছাম বৈভৱ, 5 আছাম সৌৰভ, and 13 আছাম গৌৰৱ এৱাৰ্ডছ ফৰ দিছ ইয়েৰ হুইচ ইজ মেকিং দি ডেবিউ অফ দি ষ্টেট অনাৰ্ছ। ঠিক আছে, তো এই বছৰৰ কাৰণে অসম গভৰ্ণমেণ্টে 1টা অসম বৈভৱ, 5টা অসম সৌৰভ আৰু 13টা অসম গৌৰৱ এৱাৰ্ড এইটো বছৰৰ কাৰণে দিব। ঠিক আছে, এইবাৰ ফাৰ্ষ্ট টাইম, তো ফাৰ্ষ্ট টাইম এইবাৰ টোটেল 19 এৱাৰ্ডিয়ে এই এৱাৰ্ডকেইটা লাভ কৰিব, আৰু এইবাৰ অসম বৈভৱ এজনে পাব, 5 জনে অসম স্বৰূপ পাব আৰু 13 জনে অসম গৌৰৱ পাব। তো সেইখিনি ইয়াত উল্লেখ কৰা আছে। দি ফাৰ্ষ্ট আছাম বৈভৱ টাইটেল, দি হায়েষ্ট চিভিলিয়ান এৱাৰ্ড ইন দি ষ্টেট উইল বি গিভেন টু ইণ্ডাষ্ট্ৰিয়েলিষ্ট টাইকুন ৰতন টাটা। তো টাটা গ্ৰুপছৰ যোনজন মুৰব্বী ৰতন টাটা, এইবাৰ অসম বৈভৱ এৱাৰ্ডটো মানে আমাৰ ষ্টেটৰ, আমাৰ অসমৰ আটাইতকৈ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড বুলি কোৱা হয়, যেনেকৈ ইণ্ডিয়াৰ ভাৰত ৰত্ন হায়েষ্ট চিভিলিয়ান এৱাৰ্ড, তো আমাৰ ষ্টেটৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড এতিয়াৰ পৰা অসম বৈভৱ হ'ব, আৰু এই অসম বৈভৱটো এইবাৰ ফাৰ্ষ্ট টাইম এজনকে দিয়া হ'ব, আৰু সেইজন হ'ল আমাৰ টাটাৰ গ্ৰুপৰ চেয়াৰমেন আৰু মালিক ৰতন টাটাই। ঠিক আছে, তো এইবাৰ তেখেতে পাব। তাৰপিছত লিষ্ট অফ এৱাৰ্ডিছ এখন আছে মোৰ ওচৰত লিষ্ট, তো মই এইখন দেখাই দিছোঁ কোনে কোনে পাব। অসম বৈভৱটো শ্ৰী ৰতন নভেল টাটা, ঠিক আছে, ইণ্ডাষ্ট্ৰিয়েলিষ্ট এণ্ড ফিলেণ্ট্ৰপিষ্ট। তাৰপিছত অসম স্বৰূপ আহিলে প্ৰফেচাৰ কামালেন্দু দেৱ কৰৰীয়ে পাব, এডুকেশ্যনিষ্ট ডক্টৰ লক্ষ্মীনন্দন এছ, এন এইচ এম মিছন ডাইৰেক্টৰ প্ৰফেচাৰ দীপক চান্দ জৈন, এডুকেশ্যনিষ্ট কাম বিজনেছমেন শ্ৰী নীল পৱন বৰুৱা, আৰ্টিষ্ট
শ্রীমতী লাভলীনা বুঢ়াগোহাঁই অলিম্পিক মেডেলিষ্ট, তো লাভলীনাৰ কথাটো জানেই। তাৰপিছত অসম গৌৰৱ পোৱা কেইজনৰ নাম দিছোঁ, শ্ৰী মুনীন্দ্ৰনাথ গাতে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ, শ্ৰী মনোজ কুমাৰ বসুমতাৰী পিক ফাৰ্মাৰ কাম এণ্টাৰপ্ৰেনাৰ, তাৰপিছত শ্ৰীমতী হেমপ্ৰভাত চুতীয়া ৱেভাৰ, শ্ৰী ধাৰণীধৰ বড়ো ৰিটায়াৰ্ড DCF, তাৰপিছত ডক্টৰ বসন্ত হাজৰিকা প্ৰফেচাৰ গুৱাহাটী মেডিকেল কলেজ হস্পিটেল GMCH, শ্ৰী খৰসিং টেৰাং মাউণ্টেনিয়াৰ, শ্ৰীমতী নমিতা কলিতা ANM, শ্ৰী কৌশিক বৰুৱা এগ্ৰি এক্সপৰ্টাৰ, শ্ৰীমতী ববি হাজৰিকা ওমেন এণ্টাৰপ্ৰেনাৰ, শ্ৰী আকাশজ্যোতি গগৈ পোলট্ৰি ফাৰ্ম কাম এণ্টাৰপ্ৰেনাৰ, তাৰপিছত শ্ৰীমতী বৰ্ণিতা মমিম ASHA আশা গ্ৰুপৰ, শ্ৰীমতী কল্পনা বড়ো অংগনবাদী ৱৰ্কাৰ, ডক্টৰ আছিফ ইকবাল হেল্থ এক্সপাৰ্ট। ঠিক আছে, তো এইবাৰ এইকেইজনে পাব। তো অসম বৈভৱ এজনে পালে, তাৰপিছত অসম সৌৰভ পাঁচজনক দিছে, আৰু অসম গৌৰৱটো আপোনাৰ তেৰজনে পাব। ঠিক আছে, তো এইখিনিয়ে আছিলে। তো মোৰ ভিডিঅ'টো এই গোটেই অসমৰ নতুন চিভিলিয়ান এৱাৰ্ডছকেইটাৰ ওপৰতে আছিলে। তো আপোনালোকে ভালকৈ ভিডিঅ'টো চাই ল'ব, আৰু কিবা কমেণ্ট ছেকশ্যনত কিবা যদি বুজি পোৱা নাই সেইটো মোক জনাব, মই নিশ্চয়কৈ ৰিপ্লাই দিম। আৰু আপোনালোকৰ যদি ভিডিঅ'জৰ কিবা ডিমাণ্ড থাকে মোক জনাব, মই নিশ্চয়কৈ ৰিপ্লাই দিম। ঠিক আছে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। আৰু আপোনালোকৰ সকলোৰ পৰা বিদায় লোৱাৰ আগতে এটা ৰিকুৱেষ্ট কৰিছোঁ, যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই Assam IQ, সেইটো ছাবস্ক্ৰাইব কৰি ল'ব, আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলিজখিনিৰ লগতো শ্বেয়াৰ কৰিব। ঠিক আছে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, জয় অসম।